আমাৰ স্বাভিমান অসমৰ বিহুৱান হয় এই গামোচাতে আমাৰ অসমৰ প্ৰাণ আছে আমাৰ অসমৰ হেঁপাহ আবেগ সকলো জড়িত হৈ আছে এখন হৈছে সফুৰা সকলোলৈকে সুপ্ৰভাত জানাই মই ৰশ্মি কৰে আপোনালোকক অন্য এটি ব্লগলৈ স্বাগতম জনাইছোঁ আৰু আপোনালোক হয়তো সকলো ভালে আছে আমিও একদম ভালে আছোঁ মনো ভালে আছে আপোনালোকৰ আশীৰ্বাদত 2020 চনৰ এটা ঘটনাৰ কথা মই আপোনালোকক ক'ব খুজিছোঁ আজি ভিডিঅ'টোৰ জৰিয়তে মনীষা বাল্মীকি নামৰ এগৰাকী যুৱতীৰ ধৰ্ষণ হৈছিলে ধৰ্ষণৰ পাছতে মৃত্যু হৈছিলে যিটো কথা হয়তো আপোনালোকৰ মনত আছে সেই সময়টোতে অসমত এটা সংস্থাৰ জন্ম হৈছিলে ৱৰিয়ৰ্ছ বিশ্বনাথ জিলাৰ নাগসংগৰ এজন যুৱক তথা শিক্ষক নাৰীবাদী লেখক উৎপল শিৱমদেৱৰ নেতৃত্বৰে জন্মগ্ৰহণ কৰা ৱৰিয়ৰ্ছৰ আজি দ্বিতীয় বাৰ্ষিক প্ৰতিষ্ঠা দিৱস আৰু এই দ্বিতীয় বাৰ্ষিক প্ৰতিষ্ঠা দিৱসটোনো আমি কেনেধৰণে পালন কৰিলোঁ সেইটোকে জনাবৰ কাৰণে আপোনালোকক মই বিশ্বনাথ জিলালৈ লৈ গৈছোঁ ব'লক এতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰোঁ অতিথিশালাৰ পৰা আমি যাবলৈ লৈছোঁ নিবলৈ আহিছে আমাক ইয়াৰ পৰা গোটেই ৰাতি টোপনি খতি কৰি কষ্ট কৰাৰ পাছতো নিবলৈ অহা মানুহজনে হৈছে পলাকচা আৰু সুস্বপ্নাৰ হাজবেণ্ড আহিছে তেওঁ সেই ইটো চাইডে থাকিলে বাৰু আমি এতিয়া ইয়াৰ পৰা গৈ থাকোঁ আৰু সেইজনী ৰিংকু পম্পী এওঁ আৰু তুলপিয়া আছে আমাৰ লগত অনুষ্ঠানটো মাইক্ৰফোন আমি তেখেতৰ হাতত অৰ্পণ কৰিছোঁ আৰু আগবাঢ়ি যাওক আপোনাৰ পিছত আমি আছোঁ ক'ৰবাত উজুতি খালে আমি দাঙি ধৰি চিন্তা কৰিব নালাগে হাত চাপৰি এটা জোৰত আমাৰ এটা সৌভাগ্য আচলতে পাপন দাই যি আমাৰ জনপ্ৰিয় গীত কৈ নিদিয়ানো কিয় গীতটিৰ বাহিৰৰ কৰা আমাৰ সকলোৱে মৰমৰ সকলোৱে চিনাকি লক্ষ্মীনন্দ নন্দন নাহন ডাঙৰীয়া এই সকলোৱে চিনি পাওঁ তেখেত আমাৰ মাজত উপস্থিত হ'ল আৰু আমাৰ কাৰণে আচলতে বহুত উৎসাহ পালোঁ আমি তেখেতক অকণমান মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ তেখেত আগুৱাই যাওক আৰু আমাৰ সদায় গৌৰৱ হৈ জিলিকি থাকক ধন্যবাদ নমস্কাৰ মই ধেমাজিৰ অষ্ট্ৰিয়া নাই আজিৰ এই অনুষ্ঠানটিত উপস্থিত থকা সকলো ৰাইজক শাৰদীয় দুৰ্গোৎসৱৰ আন্তৰিক শুভেচ্ছা জনাইছো বহুত ধুনীয়া অনুষ্ঠান হৈ আছে এই ধেমাজিৰ অষ্ট্ৰিয়ানৰ ধুনীয়া আপোনালোকে চিনি পাই চালি এটা গান গাবলৈ হৈছে দেখুৱাই দিছোঁ বহুত মৰম লগা চালি বহুত ধুনীয়াকৈ গানটো মানে আমাৰ অনুষ্ঠানৰ মাজত সন্মান দেখাইছোঁ আৰু এইফালে ব্যস্ত হৈ আছে সকলো ব্যস্ততাৰো অন্ত নাই Bye.
বিদায়ৰ ক্ষণটো আচলতে সকলো আৱেগিক হৈ পৰিলোঁ, কাৰণ আমি ইজনে সিজনক একেবাৰে কেতিয়াও লগেই পোৱা নাছিলোঁ। দুটা বছৰ আমি সংস্থাত কাম কৰিছোঁ আৰু এতিয়া আমি পুনৰ অনুষ্ঠান শেষ কৰি শিৱসাগৰলৈ ৰাওনা হৈছোঁ। এইডোখৰ মানে একদম এনেকুৱা বেয়া লাগি আহিছিলে নহয়, মোক অকণমান ধুনীয়া এতিয়াহে ভাল লাগিছে। এইফালে বাইদেউহঁত বহি আছে, এজনী পলি আলফ্ৰেড বাইদেউ। আপোনালোকেও যদি এই সংস্থাত থাকি মানৱ সেৱা কৰিব খোজে, ধৰখনৰ বৃদ্ধি খোজ দিব খোজে, মাত মাতিব খোজে, তেতিয়াহ'লে মোৰ লগত যোগাযোগ কৰিব। আৰু এই অধ্যক্ষ মহোদয় পম্পী অধ্যক্ষৰ পত্নী। মোৰ ওচৰত ফটো বা ভিডিঅ' নথকাৰ কাৰণে মই সম্পূৰ্ণৰূপে ভিডিঅ'টো প্ৰস্তুত কৰিব নোৱাৰিলোঁ, তাৰ কাৰণে সকলোৰে ওচৰত ক্ষমা বিচাৰিছোঁ। পুনৰ এটা নতুন ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ। বাই বাই, জয় অসম।